আপনার ভিডিওটো মোৰ হাইয়েস্ট চলিছে 1 লাখ পাৰ হৈ জীৱনত কি ভিডিও সকলকে শুভেচ্ছা জনাইছো বোকাখাটৰ পৰা আৰু বোকাখাট বুলি নহয় মই আচলতে গোটেই আপাৰ আসাম ঘূৰি আছোঁ দুৰিয়া যাম ডিব্ৰুগড় শিৱসাগৰ যোৰহাট আহি আহি বোকাখাট পাইছোঁ এতিয়া গুৱাহাটী যাম আৰু বিহুটো নিৰাপদে পালন কৰক সকলোৱে কাৰণ এইকেইদিন খুব এক্সিডেণ্ট চেক্সিডেণ্ট হৈ আছে শুনিছোঁ চ' সেইটো নিবিচাৰোঁ আৰু সকলোৱে আনন্দ কৰক উদযাপন কৰক আমাৰ বিহু আমাৰ বস্তু আৰু ধুনীয়া ঠাণ্ডা পৰিছে সকলোৱে ভালকৈ থাকক সেইটোৱে কামনা কৰোঁ আপোনাৰ ভিডিঅ'টো মোৰ হাইয়েষ্ট চলিছে 1 লাখ পাৰ হৈ জীৱনত কি ভিডিঅ' আপোনাৰ ভিডিঅ'টো মোৰ হাইয়েষ্ট চলিছে 1 লাখ পাৰ হৈ জীৱনত কি ভিডিঅ' সকলোকে শুভেচ্ছা জনাইছোঁ বোকাখাটৰ পৰা আৰু বোকাখাট বুলি নহয় মই আচলতে গোটেই আপাৰ আসাম ঘূৰি আছোঁ দুৰিয়া যাম ডিব্ৰুগড় শিৱসাগৰ যোৰহাট আহি আহি বোকাখাট পাইছোঁ এতিয়া গুৱাহাটী যাম আৰু বিহুটো নিৰাপদে পালন কৰক সকলোৱে কাৰণ এইকেইদিন খুব এক্সিডেণ্ট চেক্সিডেণ্ট হৈ আছে শুনিছোঁ চ' সেইটো নিবিচাৰোঁ আৰু সকলোৱে আনন্দ কৰক উদযাপন কৰক আমাৰ বিহু আমাৰ বস্তু আৰু ধুনীয়া ঠাণ্ডা পৰিছে সকলোৱে ভালকৈ থাকক সেইটোৱে কামনা কৰোঁ আৰু গোটেই বছৰটো সুন্দৰকৈ পালন আপোনাৰ ভিডিঅ'টো মোৰ হাইয়েষ্ট চলিছে 1 লাখ পাৰ হৈ জীৱনত কি ভিডিঅ' আপুনি 2 লাখ